নমস্কাৰ প্ৰিয়দৰ্শক আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ যিকোনো এটা দিনত কৰিব দুটা লঙৰ এইটো মহা উপায় জীৱনৰ সকলো দুখ কষ্টৰ পৰা মুক্তি লাভ কৰিব পাৰিব আপোনাৰ জীৱনত ধনৰ বৰ্ষা হোৱাৰ লগতে আপোনাৰ সকলোবোৰ মনোকামনা পূৰ্ণ হ'ব সুখ সমৃদ্ধিৰে ভৰি পৰিব আপোনাৰ ঘৰখন যদি আপুনি আপোনাৰ জীৱনৰ দৰিদ্ৰতা অশান্তি দুখ কষ্ট আদিৰ সমস্যাত ভুগি আছে আপোনাৰ জীৱনলৈ ধন টকা পইচাৰ আগমন একেবাৰে নোহোৱা হৈছে আপোনাৰ বহুত বেমাৰ আজাৰ হৈ থাকে তথা আপোনাৰ ঘৰৰ কোনোবা সদস্যৰ বহুত বেমাৰ আজাৰ হৈ থাকে চিকিৎসা কৰি কৰি আপুনি ভাগৰি পৰিছে কিন্তু আপুনি একো লাভ পোৱা নাই আপোনাৰ ঘৰত প্ৰতিদিনে কাজিয়া পেচাল গৃহকণ্ডল হৈ থাকে সেয়েহে আজিৰে ভিডিঅ'টো আপুনি শেষলৈ চাই থাকিব ভিডিঅ'টোত আমি আপোনাক জনাম তন্ত্ৰশাস্ত্ৰ অনুসৰি মাত্ৰ দুটা লঙৰে কৰিব পৰা চমৎকাৰী উপায় এই উপায়কেইটা আপুনি সপ্তাহটোৰ যিকোনো দিনত চাৰি পাঁচ মিনিট সময় উলিয়াই নিশ্চয় কৰিব যদি আপুনি এই উপায়কেইটা বিধি বিধানমতে সম্পূৰ্ণ শ্ৰদ্ধা ভক্তিৰে কৰে তেনেহ'লে আপুনি বিশ্বাস কৰক আপোনাৰ সকলোবোৰ দুখ কষ্টৰ অন্ত পৰিব আৰু জীৱনত হৈ থকা সকলোবোৰ সমস্যাৰ পৰা মুক্তি লাভ কৰিব পাৰিব আপুনি আপোনাৰ জীৱনত এটা পজিটিভ পৰিৱৰ্তন দেখিবলৈ পাব প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজা থিৰাজ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব ওম নম শিৱাই প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ আপুনি চাগে ভাবিছে দুটা লঙৰে ইমান ডাঙৰ সমস্যা এটা সমাধান কৰিব পাৰিনে হয় পাৰি আপোনাক জনাই দিওঁ যে তন্ত্ৰশাস্ত্ৰত লওঁৰ উপায়টোক সকলোতকৈ উত্তম উপায় বুলি কৈছে আপুনি চাগে এই কথাটো নাজানে মালক্ষ্মী ভগৱান শিৱ শংকৰ ভগৱান বিষ্ণু এওঁলোকৰ পূজাত যদি আপুনি লঙৰ ব্যৱহাৰ কৰি নিজৰ মনৰ কামনা কৈ দিয়ে তেতিয়া আপোনাৰ মনৰ কামনা তৎক্ষণাত পূৰ্ণ হৈ যাব বেদপুৰাণ অনুসৰি মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰ পূজাত লঙৰ প্ৰয়োগ নকৰিলে সেই পূজাখন সম্পূৰ্ণ কেতিয়াও নহয় সেয়েহে আপুনি দেখিছে চাগে অমাৱস্যাৰ ৰাতি নাইবা পূৰ্ণিমাৰ ৰাতি যিমানবোৰ তান্ত্ৰিক আছে তেওঁলোকে লঙৰ ব্যৱহাৰ কৰে আৰু কিছুমান ত্ৰান্ত্ৰিক আছে যিয়ে লঙৰ মালা পিন্ধি ঘূৰি ফুৰে লঙত এটা দিব্য শক্তি থাকে আৰু সেই লঙৰ প্ৰয়োগ কেৱল এজন ব্যক্তিৰ ওপৰত কৰিব লাগে আৰু জীৱনৰ সমস্ত দুখ কষ্ট দূৰ হৈ যাব আজি আমি আপোনাক লঙৰ এনেকুৱা উপায়ৰ কথা ক'ব বিচাৰিছোঁ যি উপায় প্ৰাচীন কালত লঙৰ মহা উপায় বুলি জনা গৈছিল এই উপায়বোৰৰ ভিতৰত যদি এটা উপায়ো আপুনি সঠিক সময়ত বিধি বিধান মতে কৰে তন্ত্ৰশাস্ত্ৰ অনুসৰি মালক্ষ্মী আৰু ভগৱান বিষ্ণুৰ আশীৰ্বাদত আপোনাৰ যিয়েই মনোকামনা নহওক কিয় ধৰা হ'ল বহুত দিনৰ পৰা চাকৰিৰ বাবে আপুনি প্ৰস্তুতি চলাই আছে তেনেহ'লে আপোনাৰ চাকৰি হৈ যাব আপোনাৰ বন্ধ হৈ থকা ব্যৱসায় আকৌ চলিবলৈ আৰম্ভ কৰিব আপোনাৰ জীৱনলৈ ধনৰ আগমন হ'বলৈ ধৰিব ধন টকা পইচা অহা ৰাস্তাবোৰ খোল খাই যাব আপোনাৰ ঘৰৰ উন্নতি হ'ব আৰু আপুনি জীৱনত বহুত উন্নতি কৰিব পাৰিব বহুত আগলৈ যাব পাৰিব আপোনাৰ পৰিয়ালত সুখ সমৃদ্ধি চিৰদিন থাকিব এতিয়া হওক লঙৰ সেই চমৎকাৰী উপায়ৰ বিষয়ে জানি লওঁ প্ৰথম উপায় এই উপায়টো কৰিলে আপুনি আপোনাৰ দুৰ্ভাগ্যৰ পৰা মুক্তি লাভ কৰিব পাৰিব ধৰা হ'ল আপোনাৰ ওপৰত শনি গ্ৰহৰ দোষ আছে আপোনাৰ চাৰে চাতি চলি আছে আপোনাৰ দুৰ্ভাগ্যই সদায় আপোনাক পিছা কৰি আছে তেনেকুৱা ক্ষেত্ৰত এই উপায়টো আপুনি তিনিটা শনিবাৰত কৰিব আপোনাৰ দুৰ্ভাগ্য আঁতৰি সৌভাগ্য আহিব আপোনাৰ শনিৰ চাৰে চাতিৰ যি বেয়া প্ৰভাৱ আপোনাৰ জীৱনত পৰি আছিল সেই সকলোবোৰ প্ৰভাৱ কমি যাব তথা একেবাৰে অন্ত পৰিব যদি আপোনাৰ কুণ্ডলীত শনি গ্ৰহ নিজস্ত হৈ আছে তথা মৃত অৱস্থাত আছে সেইটোও সম্পূৰ্ণৰূপে ঠিক হৈ যাব বহুত সহজ উপায় হয় মাত্ৰ তিনিটা শনিবাৰত কৰিব লাগিব প্ৰথমটো শনিবাৰে ৰাতিপুৱা বিচনাৰ পৰা উঠি গা ধুই ল'ব এখন ৰঙা কাপোৰ ল'ব যদি ৰঙা কাপোৰ নাই তেনেহ'লে কলা ৰঙৰ কাপোৰ এখন ল'ব সেই কাপোৰখনত একমুঠি কলা তিল ল'ব এঘাৰটা লং আৰু এটা একটকীয়া কইঞ্চ মনত ৰাখিব এমুঠি কলা তিল এঘাৰটা লং আৰু এটা এটকীয়া কইঞ্চ তাৰপিছত সেই ৰঙা কাপোৰ নাইবা কলা কাপোৰখনৰ এটা পুতলি বনাব তাৰপিছত যিকোনো এটা মন্দিৰৰ ওচৰলৈ গৈ সেই মন্দিৰৰ সন্মুখত থকা কোনোবা ভিক্ষাৰীত পুটলিটো দান কৰি দিব পুটলি মানে হ'ল এটা মনাৰ দৰে সৰু মনাৰ দৰে বনাই ল'ব এই উপায়টো যদি আপুনি তিনিটা শনিবাৰত কৰিব পাৰে এই পুতলিটোৱে আপোনাৰ সকলোবোৰ দুখ কষ্ট দুৰ্ভাগ্য দূৰ কৰি দিব আৰু ভাগ্যই আপোনাক সকলো সময়তে সহায় কৰিব দুই নম্বৰ উপায়টো হ'ল ভাগ্যক সংগী হিচাপে পোৱাৰ মহা উপায় যদি আপুনি বিচাৰে যে আপোনাৰ ভাগ্য ৰাহুকেটুৱৈ আপোনাক সহায় কৰিবলৈ আৰম্ভ কৰক আপুনি যি সিদ্ধান্ত লয় সেই সিদ্ধান্তৰ পৰা যাতে আপোনাৰ লাভ হয় আপুনি জীৱনত বহুত উন্নতি কৰিব বিচাৰে তেনেহ'লে এই কথাখিনি ভালদৰে বুজি লওক আপোনাৰ ভাগ্য আপোনাৰ কুণ্ডলীত থকা মংগল গ্ৰহৰ সৈতে জড়িত হৈ থাকে যদি মংগল গ্ৰহ আপোনাৰ শুভ অৱস্থাত থাকে তেনেহ'লে আপুনি যি সিদ্ধান্ত ল'ব সেই সিদ্ধান্ততে আপুনি সফলতা লাভ কৰিব পাৰিব যদি আপুনি বিচাৰে যে আপোনাৰ মংগল গ্ৰহটো মজবুত হৈ যাওক তেনেহ'লে আপুনি ভগৱান হনুমানৰ চৰণত যাব লাগিব কাৰণ মংগল গ্ৰহৰ স্বামী শ্ৰী হনুমান হয় আৰু এই উপায়টো আপুনি পাঁচটা মংগলবাৰত কৰিব লাগিব পাঁচটা মংগলবাৰত উপায়টো কৰাৰ পিছত আপোনাৰ মংগল গ্ৰহটো ইমানেই মজবুত হ'ব যে আপুনি যিয়েই সিদ্ধান্ত ল'ব সেই সিদ্ধান্তৰ পৰা আপোনাৰ লাভ প্ৰাপ্তি হ'ব পাঁচটা মংগলবাৰত উপায়টো কৰিব লাগিব পাঁচটা মংগলবাৰ মানে পাঁচ সপ্তাহ এই সময়খিনিৰ ভিতৰত আপুনি নিৰামিষ ভোজন কৰিব লাগিব অৰ্থাৎ পাঁচ সপ্তাহ আপুনি মাছ মাংস খাব নোৱাৰিব যিকোনো নিচাজাতীয় দ্ৰব্য সেৱন কৰিব নোৱাৰিব লগতে ব্ৰহ্মচাৰ্য পালন কৰিব লাগিব প্ৰথম মংগলবাৰটোত ৰাতিপুৱা শুই উঠি গা ধুই উঠি এগছি মাটিৰ চাকি ল'ব সেই চাকিগছিত চামেলী তেল দিব আৰু দুটা লং ল'ব তাৰপিছত আপুনি ভগৱান হনুমানৰ মন্দিৰত যাব মন্দিৰত গৈ চাকিগছি জ্বলাই দিব আৰু জ্বলি থকা চাকিগছিৰ ওপৰত দুটা লং পেলাই দিব তাৰপিছত ভগৱান হনুমানৰ বীজ মন্ত্ৰটো এশ আঠবাৰ উচ্চাৰণ কৰিব শ্ৰী হনুমানৰ বীজ মন্ত্ৰটো হ'ল ওম হনুমতে নম ওম হনুমতে নম এনেকৈ এশ আঠবাৰ জপ কৰিব আৰু আপোনাৰ মনৰ কামনাবোৰ আপোনাৰ আশা আকাংক্ষাবোৰ আপোনাৰ দুখ কষ্টৰ কথাবোৰ শ্ৰী হনুমানৰ সন্মুখত কৈ দিব এইটো উপায়ে আপুনি পাঁচটা মংগলবাৰত কৰিব লাগিব ঠিক এনেকৈয়ে এই উপায়টো কৰাৰ পিছত আপোনাৰ কুণ্ডলীত থকা মংগল গ্ৰহটো ইমানেই মজবুত হৈ যাব যে ইয়াৰ পিছত আপুনি যি সিদ্ধান্ত ল'ব সকলোবোৰ সিদ্ধান্ততে সফলতা পাব পাব তথা সফল হ'ব পাৰিব তৃতীয় উপায়টো আপোনাক ক'ব বিচাৰিছোঁ সেইটো হ'ল ঘৰৰ উন্নতিৰ বাবে মহা উপায় আৰু এই উপায়টো আপুনি শুক্ৰবাৰে কৰিব লাগিব প্ৰত্যেক শুক্ৰবাৰে এই উপায়টো কৰাৰ পিছত মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰ কৃপাত আপোনাৰ ঘৰৰ বহুত উন্নতি হ'ব আপোনাৰ ঘৰত সদায় মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰ কৃপাদৃষ্টি থাকিব আপুনি কি কৰিব প্ৰত্যেক শুক্ৰবাৰে সূৰ্যাস্তৰ পিছত ঘৰৰ মুখ্য দুৱাৰৰ পৰা আৰম্ভ কৰি ঘৰৰ প্ৰতিটো কোণত এগছিকৈ শিৰ চাকি জ্বলাব প্ৰতিগুচি চাকিতে এটাকৈ লং দিব প্ৰত্যেক শুক্ৰবাৰে এই উপায়টো কৰা আৰম্ভ কৰি দিয়ক এই উপায়টো যদি আপুনি কৰে আপোনাৰ ঘৰত যি নিগেটিভ এনাৰ্জী আছে সেই নিগেটিভ এনাৰ্জিবোৰ নাশ হ'ব আৰু আপোনাৰ ঘৰত পজিটিভ এনাৰ্জী অধিক পৰিমাণে সঞ্চাৰ হ'ব মনত ৰাখিব যিখন ঘৰত পজিটিভ এনাৰ্জী থাকে সেইখন ঘৰত মা লক্ষ্মীৰ কৃপা সদায় থাকে এই উপায়টো কৰিবলৈ নাপৌৰিব চাৰি নম্বৰ উপায় ৰোগ ব্যাধিৰ পৰা মুক্তি পোৱাৰ উপায় যদি আপোনাৰ বহুত বেমাৰ হৈ থাকে আপুনি চিকিৎসা কৰি কৰি ফাগৰি পৰিছে চিকিৎসা কৰিও আপুনি একো লাভ পোৱা নাই তেনেহ'লে এই উপায়টো আপুনি পাঁচটা শনিবাৰত কৰিব লাগিব আৰু আপোনাৰ বেমাৰ ভাল হৈ যাব মানুহৰ ৰোগ ব্যাধি হোৱাৰ বহুত কাৰণ থাকে হ'ব পাৰে আপোনাৰ ক্ষেত্ৰত কিবা দুখ লাগিছে সেইবাবে আপোনাৰ বেমাৰ হৈছে হ'ব পাৰে কাৰোবাৰ নজৰ পৰিছে আপোনাৰ ওপৰত সেইবাবে আপোনাৰ বেমাৰ হৈছে হ'ব পাৰে আপুনি এনেকুৱা কিবা ভুল কাম কৰিছে যাৰ ফলত শনিদেৱ আপোনাৰ ওপৰত ৰুষ্ট হৈ আছে ফলত আপোনাৰ বেমাৰ হৈছে শনিবাৰৰ দিনটো হ'ল এনেকুৱা এটা দিন যিটো দিনত আপুনি যদি শনিদেৱৰ বাবে অলপ পূজা কৰে তেনেহ'লে শনিদেৱৰ আশীৰ্বাদত আপোনাৰ বেমাৰেই নহয় আপোনাৰ সকলোবোৰ সমস্যা দূৰ হৈ যাব এই উপায়টো আপুনি প্ৰথম শনিবাৰৰ পৰা আৰম্ভ কৰিব শনিবাৰৰ দিনা শনি মন্দিৰত যাব শনি মন্দিৰত গৈ শনিদেৱৰ সন্মুখত এগছি মিঠাতেলৰ চাকি জ্বলাব আৰু সেই চাকি গছিত দুটা লং দিব লং দুটা চাকি গছিত দিয়াৰ আগতে জয় শনিদেৱ বুলি কৈ দিব পাঁচটা শনিবাৰত আপুনি এই উপায়টো কৰিব লাগিব আপোনাৰ বেমাৰৰ কথা তথা আপোনাৰ সমস্যাবোৰৰ কথা শনিদেৱৰ সন্মুখত কৈ দিব শনিদেৱৰ কৃপাত আপোনাৰ বেমাৰবোৰ ভাল হোৱাৰ লগতে বেলেগ বেলেগ সমস্যাবোৰো আপোনাৰ ঠিক হৈ যাব পাঁচ নম্বৰ উপায়টো হ'ল ধন প্ৰাপ্তিৰ মহা উপায় আপুনি যদি বিচাৰে যে আপোনাৰ ঘৰত ধন টকা পইচাৰ কেতিয়াও অভাৱ নহওক ঘৰত ধন টকা পইচাৰে ভৰি থাকক মা লক্ষ্মীৰ কৃপাত আপোনাৰ জীৱনলৈ ইমান ধন টকা পইচা আহক যে যাতে ধন টকা পইচাৰ বাবে আপুনি কেতিয়াও চিন্তা কৰিব লগা নহয় এনেকুৱা ক্ষেত্ৰত এটা সহজ উপায় কৰিব লাগিব এই উপায়টো মাত্ৰ এটা শুক্ৰবাৰে কৰিব লাগিব যিকোনো এটা শুক্ৰবাৰত গধূলি সময়ত গা ধুই ল'ব তাৰপিছত মা লক্ষ্মীৰ ফটো এখনৰ সন্মুখত বহি ল'ব এখন ৰঙা কাপোৰ ল'ব সেই ৰঙা কাপোৰখনৰ ওপৰত অলপ চাউল ৰাখিব একমুঠি চাউল হ'লেও হ'ব চাৰিটা লং আৰু এটা এটকীয়া কইঞ্চ ৰাখিব তাৰপিছত সেই ৰঙা কাপোৰখনেৰে এটা পুতলি বনাই ল'ব পুতলিটো হাতত লৈ মা লক্ষ্মীৰ বীজ মন্ত্ৰটো জপ কৰিব মন্ত্ৰটো হ'ল ওম মহালক্ষ্মী নম এই বীজ মন্ত্ৰটো মাত্ৰ এঘাৰবাৰ জপ নাইবা উচ্চাৰণ কৰিব তাৰপিছত এই পুটলিটো আপোনাৰ টকা পইচা জমা ৰখা আলমাৰিত ৰাখি দিব এই পুটলিটোৱে ধন টকা পইচাক আপোনাৰ জীৱনলৈ আকৰ্ষণ কৰি আনিব আপোনাৰ জীৱনলৈ ধন টকা পইচা অহা ৰাস্তাবোৰ খোল খাই যাব টকা পইচাবোৰ জমা ৰাখিব পাৰিব অদৰকাৰীভাৱে খৰচ নহ'ব মা লক্ষ্মীৰ কৃপা সদায় আপোনাৰ ওপৰত থাকিব প্ৰিয়দৰ্শক ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় জনাব আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ